Yeah, good job. ইমান ইন্টারভিউ দিয়ার পিছত তিনি টাইম টার্মিনেল পালো বুঝি আছে বিশ্বাস তো নকৰিব সাগে তো টেলিগ্রাম সরি টেলিগ্রামত নহয় ইনস্টাগ্রামত মোর বায়ত দিয়া আছে সাব তাতে গৈ হাইলাইটত দিয়া আছে মই এপার্টমেন্ট কেটা চেক কৰি সাব এবাৰ গৈ হ্যালো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল তো আজি মই এটা ভিডিও এই ভিডিওর জৰিয়তে আপোনালোকক কেইটামান কথা কম ভালদৰে গুৰুত্ব সহকারে শুনিব আৰু মোৰ লাইফ ষ্টৰি মই আপোনালোকৰ ওপৰত দাঙি ধৰিম কেনেকৈ চাকৰি পালো আৰু কেইটা ইণ্টাৰভিউ দিলো মানুহে কি কৈছিলে তেতিয়া ফিজিকেলৰ কাৰণে প্ৰেক্টিছ কৰি আছিলোঁ ঘূৰি ফুৰিছিলোঁ ঘৰত কেনেকুৱা মানুহ ৰিয়েক্ট কৰিছিলে চ' গোটেইখিনি কথা এইটো ভিডিঅ'ত দাঙি ধৰিম আৰু মই কেনেকুৱা ফেমিলিৰ পৰা বিলং কৰোঁ গোটেইখিনি কথা এইটো ভিডিঅ'ত জনাম ভিডিঅ'টো শেষলৈকে চাব চাগে আপোনালোকৰ 90% কথা মিলিব মোৰ কথাৰ লগত চ' ভিডিঅ'টো শেষলৈকে চাব আৰু যদি চেনেল নতুন আছে প্লিজ সাবস্ক্রাইব করব আর বেল আইকনটা প্রেস করব আর তার আগতে কম মোট কেটা অ্যাপয়েন্টমেন্ট আইছিলে ঠাকুরি লাইফত কেটা অ্যাপয়েন্টমেন্ট পাইছিল এইটো মই এই ভিডিওর জৰিয়তে জানাম শেষত চাব শেষত কম এইটো কথা এতিয়া নষ্ট বলক ভিডিওটো আমি আরম্ভ করো এক নম্বর কথা হল মই একদম গরিব ফ্যামিলির পৰা বিলং করো মোর ঘৰত দেউতা দোকান করে আর দেউতার লগত মই দোকান করেছিলাম দোকানত বহিছিল আর মা সৰু সুৰা গাঁৱৰ আশা কর্মী বুলি কয় আপোনালোকে নিশ্চয় জানে সেইটো কাম করে আর দিন করা দিন হাজিরা করা আর খাওয়া বাস ফেমিলি বেকগ্রাউন্ড এনেকুৱাই ভাই ককাই আমি দুজন এতিয়া বর্তমান সৰু ভাইটি মোৰ আৰ্মিত আছে টেকনিকেলত আৰু মই বেটেলিয়ানত বর্তমান ফেমিলি বেকগ্রাউন্ড বর্তমান ঠিকঠাক আছে টেনশন নাই মানে তাৰপিছত ফেমিলিত আছে মা দেউতা মই ভাইটি আৰু বাইদেউ আছিল আৰু ভণ্টি আছিল তো বাইদেউ আৰু ভণ্টিৰ বিয়া হ'ল আৰু আমি দুজন আছোঁ এতিয়া ঘৰত মা আৰু দেউতা বৰ্তমান অকলে ভাইটি আছে ভোপালত মই আছোঁ শিৱসাগৰত তো এতিয়া মোৰ ফেমিলি বেকগ্রাউন্ড হ'ল এইখিনিয়ে আৰু মই যেতিয়া ফিল্ডত প্ৰেক্টিছৰ কাৰণে গৈছিলোঁ দৌৰি আছিলোঁ আমার ফিল্ডখন মেইন কথা কি জানে ফিল্ডখন হল আমার একদম রাস্তার লগত লাগি আছে হাইওয়ের লগত লাগি আছে বজার লগত লাগি আছে তো যিমান মানুষ বজারত আহে চিনাকি আহে নিশ্চয় তো সেইখিনি মানুহ কিছুমানে যিবিলাক মানে চিনি পায় সেইবিলাকে মোক কৈছিল কি হ'ব ইমান প্ৰেক্টিছ কৰিব নালাগে ইমান দৌৰিব নালাগে চাকৰি দিম তো মই দিম তুমি চাকৰি নাপালে মই দিম চাকৰি তো তেনেকৈ ট্ৰল কৰিছিলে আৰু তো লগৰখিনিতো আছে লগৰ 50% কয় যে হ্যাঁ তুই চাকরি পাবি আর 50% কি কয় এই রানিং আর লং জাম্পে পাস করি ক্রিকেট তো ফেলেই করি তো এনেকা ধরনের কথা কয় এটা মানে আমি যেটা প্র্যাকটিস করব যাও তেতিয়া মানে মোটিভেশন তো নকরে আর ডিমোটিভেট করার কারণে রেডি হয়ে থাকে লগর এনেকা মানুষ আছে নিজের লগত থাকে প্রতিদিন তো মরে খাব মরে সব করব কিন্তু এতিয়া মোৰ পৰা অলপ আঁতৰত যাব বেলেগ লগ পালে তাৰ সন্মুখত ক'ব কি যে ইয়াৰ ক'ত চাকৰি হ'ব কি ৰানিং আৰু লং জাম্পহে কষ্ট কৰি ৰিটাৰ্ণটো নাপায় ৰিটাৰ্ণ নপৰে ঘৰত বা নাজানে ইমান ইমান ডিমাগত মালেই নাই তো তেনেকুৱা ধৰণৰ বহুত লগৰ পাব বহুত মানুহ পাব তো যেতিয়া মই প্ৰেক্টিছত গৈছিলোঁ এনেকুৱা ধৰণৰ কথা শুনিছিলোঁ মই ঠিক আছে আৰু মই টোটেল ইণ্টাৰভিউ কেইটা দিছিলোঁ আৰু কেই নম্বৰত চাকৰি পালোঁ সেইটো মেইন কথা মই টোটেল ইণ্টাৰভিউ দিছিলোঁ কম নেকি লাষ্ট লাগিছে ন বহুত ইণ্টাৰভিউ দিছিলোঁ যে ক'বলৈ লাজ লাগিল যিয়ে নহওক মই লাজ কৰা কথা নহয় মই ইণ্টাৰভিউ দিছিলোঁ 15টা ইণ্টাৰভিউ দিছিলোঁ 16 নম্বৰ আছিল মোৰ আছাম পুলিচ ABUB আৰু 17 নম্বৰ আছিল আছাম পুলিচ ABUB যিটো 2100 পোষ্ট আছিল ভেকেঞ্চি আছিল সেইটো আৰু 17 নম্বৰ আছিল কামাণ্ডো তো মই 3টা মাৰিছোঁ কামাণ্ডোও মাৰিছিলোঁ ABUB দুটা মাৰিছোঁ তো টোটেল 18টা মাৰিছোঁ 18 ইণ্টাৰভিউ মাৰিছোঁ 16 নম্বৰ ইণ্টাৰভিউত এইটোত এপইণ্টমেণ্ট পাইছোঁ আৰু এইটোত চাকৰি কৰি আছোঁ আপোনালোকৰ দোয়া ও ভগবানক কৃপা আল্লাহ চকু মিলি চাইছে তো বহুত কষ্টৰ পিছত মই পাইছোঁ আৰু সেইদিনা মোৰ এপইণ্টমেণ্ট পাইছিলোঁ আপোনালোকক সৰু এটা ভিডিঅ' দেখুৱাইছোঁ মই যেতিয়া ৰিজাল্ট চাই আছিলোঁ বেলেগে ভিডিঅ'টো কৰিছে মই গম পোৱা নাছিলোঁ কিন্তু ৰিজাল্ট যেতিয়া মই চেক কৰি আছিলোঁ তেতিয়া মই কেনেকুৱা মোৰ পৰিস্থিতি আছিল আপোনালোকে চাব অলপ অলপ এক মিনিট চাব चल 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 गाड़ी स्टार्ट कर चल चप्पल छोड़ दिया हम फर्स्ट स्टार्ट हम फर्स्ट गाड़ी चला गाड़ी चला दे दे देखिले वीडियो तो मैं कंपोर ऐसे वीडियो करी थी पिसोत मैं पढ़ाई दी से মই মানে যেতিয়া মই কামৰ জেগাত আছিলোঁ মই কাম কৰি আছিলোঁ তেতিয়া আছিলোঁ এটা বিজনেছ কৰি আছিলোঁ বাহৰ বিজনেছ কৰি আছিলোঁ তেতিয়া মই ডিহুতে আছিলোঁ তো তেতিয়া ৰিজাল্টটো দিছিলে ৰিজাল্টটো চেক কৰি থকাৰ পাছত ভিডিঅ'টো কৰিছিলে সেইখিনি সময়ত ভাবি চাওক মোৰ কেনেকুৱা ভিডিঅ'টো চাই নিশ্চয় গমে গৈছে কেনেকুৱা হ'ল মই মানে কেনেকুৱা হৈ গৈছিলোঁ লাইফটো বহুত বেলেগ হ'ব কষ্টৰ পিছত যদি এটা ফল পোৱা যায় আৰু এটা কথা যোনে মেট্ৰিক একবাৰ পাছ কৰিছে একবাৰে পাছ কৰিছে সি কিন্তু মজাটো গম নাপায় ফেইল কৰি পাছ কৰা মজাটো গম নাপায় কারণ কি কৈছো মই নিজে দুইবার মেট্রিক দি পাস কৰিছো মেট্রিক দুইবার মেট্রিক দিছো তার পিছতে মই পাস কৰিছো
মই ইমান বিবাদ থকা এক্সিডেন্ট নহয়। আচ্ছা ঠিক আছে, ইমান ভাল দিমাগ নহয় মোৰ। ঠিক আছে, মই নিজে দুইবাৰ ইণ্টাৰভিউ সৰি দুইবাৰ মেট্ৰিক দি মেট্ৰিক পাছ কৰিছোঁ। ভাবি চাওক তেতিয়াহ'লে মানুহে কি কৰিব নোৱাৰে, চেষ্টা কৰা, আপোনালোকো ছাকচেছ হ'বা। ঠিক আছে, এদিন নহয় এদিন মই চেষ্টা এৰি দিয়া নাই। ঠিক আছে, চেষ্টা এৰি দিয়া নাই কাৰণে আজি এইটো পৰিস্থিতিত মই আছোঁ। যদি এৰি দিলোঁ হয় বেলেগৰ কথা শুনি, তেতিয়াহ'লে মই চাকৰি নাপালোঁ হয়। ঠিক আছে, আৰু মোক মটিভেশ্যন কৰা মানুহ দুটামান আছিল, মানে এতিয়াও আছে, মোক হাৰ টাইমত মটিভেশ্যন কৰি আছিল। এজন হ'ল হবিবৰ ৰহমান, মোৰ দাদা বুলি মাতো তাক। এনেকুৱাকৈ মটিভেশ্যন কৰিছে জিন্দগীত মোক, ডিমটিভেট কৰা নাই আৰু হাৰ্ড টাইম মোক মটিভেশ্যন কৰি আছিলে, মোক কৰিছে। বেলেগৰ সন্মুখতো মোৰ কথা সি কৈ থাকে যে ইয়াত চাকৰি হ'ব, বহুত চেষ্টা কৰি আছে। তো আজি পাইছোঁ, বহুত ভাল লাগিছে, তাৰ কথাটো মনত পৰি থাকে মোৰ। বহুত ভাল ভাল কথা কৈছে, জ্ঞানী কথা কৈছে। আৰু এজন আছে মফিদুল ইছলাম, সি কামাণ্ডোত কৰি আছে বৰ্তমান, চাগে তিনিচুকীয়া পোষ্টিং আছে। সি মোৰ মানে ৰিলেটিভত মামা বুলি লাগে। সি হাৰ্ড টাইম যেতিয়া মই ফিজিকেল কাৰণে তৈয়াৰী কৰি আছিলোঁ, তেতিয়া মোক ফোন কৰি কৈছে এনেকুৱা এনেকুৱা ফিজিকেল তৈয়াৰী কৰা, এনেকৈ ৰিটেন কৰা, এনেকুৱা এনেকুৱা কুৱেশ্যন চাবা। তো তাক ধন্যবাদ দিছোঁ, মামাকো ধন্যবাদ দিছোঁ, দাদাকো ধন্যবাদ দিছোঁ মোক ইমানখিনি মটিভেশ্যন কৰাৰ কাৰণে। তো এই দুজন মানুহক মই কাষত পাইছিলোঁ, তাৰ কাৰণে আজি ভিডিঅ'ত নাম দুটা উল্লেখ কৰি দিলোঁ। তো তেনেকুৱা ধৰণৰ আপোনালোকৰো আছে নিশ্চয় এজন দুজন। তো আশা ৰাখিছোঁ সকলোৰে আছে। তো মোৰ লাইফটো এনেকুৱাকৈ গৈছে, আৰু মোৰ লাইফত মই এপইণ্টমেণ্ট কেইটা পালোঁ লাষ্ট গম পাই, ইমান ইণ্টাৰভিউ দিয়াৰ পিছত তিনিটা ইণ্টাৰভিউ পালোঁ। ঠিক আছে, বিশ্বাসটো নকৰিব চাগে। তো টেলিগ্ৰাম, চৰি টেলিগ্ৰামত নহয় ইনষ্টাগ্ৰামত মোৰ বায়ুত দিয়া আছে, চাব তাতে গৈ, হাইলাইটত দিয়া আছে। মই এপইণ্টমেণ্টকেইটা চেক কৰি চাব এবাৰ গৈ মোৰ হাইলাইটকেইটা। তো এপইণ্টমেণ্টকেইটা মই ফটো মাৰি হাইলাইট কৰি থোৱা আছে। তো চাব এবাৰ, যদি মই মিছা কৈছোঁ চাব, মই ইয়াত স্ক্ৰীনশ্বট দেখুৱা নাই কিয়, মানে বেয়া লাগে ন, গৈ কিনে ইনষ্টাগ্ৰামত চাব এবাৰ মোৰ এপইণ্টমেণ্টকেইটা আছে। এটা কামাণ্ডত পাইছিলোঁ, এটা এ বি ইউ বি, আৰু এটা এ বি ইউ বি নেক্সটক যে হ'ল সেইটোত পাইছিলোঁ, আৰু ফাৰ্ষ্ট এ বি ইউ বি যিটো পালোঁ সেইটোত মই আজি চাকৰি কৰি আছোঁ। কাৰণ মই আগতে ৱাদা কৰিছিলোঁ মই ফাৰ্ষ্ট যিটো এপইণ্টমেণ্ট পাম সেইটোতে মই চাকৰি কৰিম। কাৰণ কিয়, মই লাইফত এটাই চাকৰি বিচাৰিছোঁ, লাইফত ফাৰ্ষ্ট মোৰ যদি দহটা এপইণ্টমেণ্ট আহে মই এটাই কৰিম। ফাৰ্ষ্টতে যিটো আহিব সেইটো যদি চুইপাৰো হ'লহেঁতেন মই চুইপাৰতে কৰিলোঁ হয়। কাৰণ কিয়, ফাৰ্ষ্ট চাকৰি মোৰ লাইফতে থাকিব, বেলেগ তাতকৈ হাই কোৱালিটি যদি আহে নহ'ব। চ' সেইকাৰণে মই এইটোতে কৰি আছোঁ, বহুত ভাল লাগি আছে, নিজৰ চাকৰি নিজে কৰি আছোঁ, বহুত ভাল লাগিছে, আপোনালোকেও বহুত ছাপোৰ্ট কৰিছে। তো ভিডিঅ'টো এইখিনিতে আছিল, ভাল লাগিলে শ্বেয়াৰ এটা কৰি দিব, আৰু যদি আপোনালোকৰ মনৰ লগত মিলিছে লাইক এটা কৰি দিব।